আৰক্ষীৰ জিম্মা দ্বিতীয়টো দিন শুভলক্ষ্মী দত্তৰ। সোমবাৰে শুভলক্ষ্মীক লগত লৈ নাজিৰাৰ কোৱাৰ্টাৰত চলিল আৰক্ষীৰ অভিযান। এই অভিযানত আৰক্ষীয়ে জব্দ কৰে বন্ধ কৰা মহিলাক নিৰ্যাতনত ব্যৱহাৰ কৰা সামগ্ৰীসমূহ। কি দিন আছিল, কি দিন আহিল! বন্ধ কৰা মহিলাক নিৰ্যাতনৰ ঘটনাত অভিযুক্ত হৈ ফল ভুগিছে নিলম্বিত ASP শুভলক্ষ্মী দত্তই। এসময়ত নিজেই অভিযুক্তক জেৰা কৰা শুভলক্ষ্মীক জেৰা চলাইছে আৰক্ষীয়ে। তাৰ মাজতেই শুভলক্ষ্মী দত্তই পাহৰা নাই বিলাসবহুল জীৱনৰ কথা। আৰক্ষীৰ জিম্মাৰ প্ৰথম নিশাতেই ফ্ৰিজৰ পানী বিচাৰি হাহাকাৰ কৰা শুভলক্ষ্মীক থানাত লাগে এয়াৰ কণ্ডিচনাৰ কোঠা। এখন কাঠৰ খাটত নিশাটো কটোৱা শুভলক্ষ্মীয়ে আৰক্ষীৰ জিম্মাত এসাঁজ নিৰামিষ খাদ্য খাই পাৰ কৰিলে দ্বিতীয়টো নিশা। সোমবাৰে পুৱাই শুভলক্ষ্মীক লগত লৈ নাজিৰাৰ কোৱাৰ্টাৰত চলিল তদন্তকাৰী আৰক্ষী দলৰ অভিযান। অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ মেধিৰ নেতৃত্বত চলা তদন্তকালত উপস্থিত থাকিল দণ্ডাধীশ আৰু স্থানীয় গাঁও প্ৰধান। অভিযানকালত কোৱাৰ্টাৰটোত তন্ন তন্ন তালাচীৰ লগতে আৰক্ষীৰ দলটোৱে জব্দ কৰে অভিযোগকাৰী বন্ধ কৰা মহিলা অনিমা প্ৰজাৰ নিৰ্যাতন কাণ্ডত ব্যৱহাৰ কৰা সামগ্ৰীসমূহ। ইয়াৰ পাছতে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ শিৱসাগৰ সদৰ থানালৈ জেৰাৰ বাবে উভতাই অনা হয় শুভলক্ষ্মী দত্তক। ইফালে শুভলক্ষ্মী দত্তক লৈ ক্ষোভ কমা নাই আচ্ছা নেতাৰ। তেওঁ যাতে কোনো ধৰণৰ আইনৰ সুৰুঙাত তেওঁ বাছি নাযায় আৰু তেওঁ কোনো ধৰণৰ জামিন নাপায় তাৰ কাৰণে কিন্তু তেওঁক ব্যৱস্থা কৰিব লাগিব, তেওঁ কঠোৰতকৈ কঠোৰতম শাস্তি পাব লাগিব, তাৰ কাৰণে অসম চাৰি ছাত্ৰসন্থাই দাবী জনাইছে। আৰু তেখেতক যাতে বৰ্তমান আৰক্ষী বিভাগৰ ওচৰত থকাৰ অৱস্থাত যাতে কোনো ৰাজ আতিথ্য তেওঁ নাপায় তাৰ কাৰণেও তেওঁলোকক ব্যৱস্থা কৰিব লাগিব, তেওঁক যাতে অন্য কৈদীৰ দৰে তেওঁক ৰাখিব লাগিব। ঘটনাক লৈ DGPৰ নিৰ্দেশৰ বাবে শুভলক্ষ্মীক জেৰাৰ পাছত জেৰাৰ লগতে তদন্তকাৰী দলে অব্যাহত ৰাখিছে ঘটনাৰ পুংখানুপুংখ তদন্ত। তিনিদিনৰ আৰক্ষীৰ জিম্মাৰ অন্তত মঙলবাৰে শিৱসাগৰ আৰক্ষীয়ে নাজিৰা মহকুমা ন্যায়িক দণ্ডাধীশ আদালতত পুনৰ হাজিৰ কৰাব শুভলক্ষ্মী দত্তক। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।